Hello students, আজি লৈ আছে এটা বিশেষ ভিডিও। আজি ভিডিওটো হৈছে SEBA স্পোকেন ইংলিশ যোনটো এপ আছে তাৰ বিষয়ে। এতিয়া আমি জানো আমি ইতিমধ্যে আমি নোটিছ এখন ডিসকাস কৰিছিলো যে নোটিছখনত কি লিখা আছে যে 15 অক্টোবৰত কি হ'ব এটা এক্সাম পাতা হ'ব আৰু সেই এক্সামটোত ইন্টাৰনেল অ্যাসেসমেন্ট যোনটো হয় সেই ইন্টাৰনেল অ্যাসেসমেন্টৰ 10 মাৰ্কসটো তাৰ দ্বাৰা নিৰ্ধাৰণ কৰা হ'ব। এতিয়া ইন্টাৰনেল অ্যাসেসমেন্টটো আমাৰ কিহৰ কাৰণে হ'ব আমাৰ হাফ ইয়াৰলি এক্সাম যোনটো আমাৰ ইতিমধ্যে হৈ গৈছে বা কোবা হ'বলগীয়া হৈ আছে তাত তোমালোকে যদি চোৱা তাত কোৱেশ্চন পেপাৰখন আহিছিল 90 মাৰ্কসৰ আৰু সেই 10 মাৰ্কসটো কি কৰা হ'ব এই যে আমাৰ এই স্পোকেন ইংলিশৰ যোনটো এপ আছে তাত পৰীক্ষাৰ দ্বাৰা নিৰ্ধাৰণ কৰাব সেই 10 মাৰ্কস তো কি দৰে কৰা হ'ব কি সিস্টেমত হ'ব আৰু বহুতো স্কুলত এতিয়ালৈকে কিন্তু এই এপটো ইউজ হৈ থকা নাই সো মানে বহুতো ষ্টুডেন্ট হওক বা টিচাৰ হওক বহুতে কনফিউজ হৈ আছে যে বস্তুটো কেনেকৈ কি কৰিব লাগিব আমটো একো গমেই পোৱা নাই তো আজিৰ ভিডিওটো সেই কাৰণে প্ৰস্তুত কৰিব ওলাইছো আৰু এই ভিডিওটো চোৱাৰ পিছত হয়তো তোমালোকৰ সেই কনফিউজন নাথাকিব আজিৰ ভিডিওত আমি ডিসকাস কৰিম যে সিলেবাস কি দৰে হ'ব সিলেবাস কেনে ধৰণৰ হ'ব এক্সাম কেনে ধৰণে হ'ব আমি কি দৰে এপটো ইউজ কৰিব লাগে আমি কি দৰে ৰেজিষ্টাৰ কৰিব লাগিব গোটেইখিনি ডিটেইলছ আমি এই ভিডিওত ডিসকাস কৰিম তেন্তে হা ভিডিওটো ষ্টাৰ্ট কৰোঁ এতিয়া আমি কি দৰে ৰেজিষ্টাৰ কৰিব লাগে বা কি দৰে ইউজ কৰিব লাগে সেইখিনি কথাটো আমি পিছত ডিসকাস কৰিম কিন্তু প্ৰথম মেইন কথাটো আমি ডিসকাস কৰিলো যে এই বস্তুটো ইউজ কৰিবলৈ আমি কোৰ পৰা আৰম্ভ কৰিম আমি কোৰ পৰা কোড পাম কোৰ পৰা কি পাম তো সেই বস্তুটো আমি জানিব লাগিব এতিয়া বহুতো প্ৰাইভেট স্কুলত কি হৈছে সৰকাৰি স্কুলসমূহত হৈ গৈছে বাৰু বহুত ম্যাক্সিমাম সৰকাৰি স্কুলবিলাকত কি হৈছে এইখিনি এপ ইউজ কৰা তেওঁলোকক শিকাইছে বা তেওঁলোকে ইউজো কৰি আছে কিন্তু প্ৰাইভেট স্কুলৰ ক্ষেত্ৰত কিছুমান প্ৰবলেম দেখা গৈছে বহুতো প্ৰাইভেট স্কুলে এতিয়ালৈকে মানে জানা নাই বস্তুটো কি ধৰণে হ'ব লাগে একচুয়ালি কি হয় জানানে তোমালোকৰ প্ৰাইভেট স্কুলসমূহ এটা নিৰ্দিষ্ট চেণ্টাৰ আন্ডাৰ থাকে প্ৰাইভেট স্কুলত নিজে তোমালোকৰ মেট্ৰিক যেতিয়া কন্ডাক্ট কৰিব মানে এটা চেণ্টাৰ আন্ডাৰতে কৰিব যিকোনো সৰকাৰি স্কুল এখনৰ চেণ্টাৰ আন্ডাৰত কি হ'ব প্ৰাইভেট স্কুলসমূহ চলি আছে এতিয়া কথাটো হ'ল এই এপটো যে মনিটৰ কৰিব এই এপটো মনিটৰ কৰিবলৈ কিন্তু সৰকাৰি স্কুলৰ সেই ইংলিছৰ টিচাৰ মানে সৰকাৰি প্ৰাইভেট স্কুলৰ সেই ইংলিছৰ টিচাৰজনে কিন্তু সেইটো কন্ট্ৰোল কৰিব নোৱাৰে কন্ট্ৰোল কৰিব কোনে যোনটো চেণ্টাৰ আছে যোনটো চেণ্টাৰৰ আন্ডাৰত সেই স্কুলখন আছে প্ৰাইভেট স্কুলখন আছে সেই চেণ্টাৰ যোনটো গভৰ্ণমেণ্ট স্কুলৰ আন্ডাৰ এই প্ৰাইভেট স্কুলখন আছে সেই চেণ্টাৰৰ ইংলিছ টিচাৰজনে গোটেইখিনি কন্ট্ৰোল কৰিব মানে তেওঁ চেণ্টাৰৰ আন্ডাৰত এটা চেণ্টাৰৰ আন্ডাৰত তোমালোকে হয়তো বুজা নাই যে বহুতো প্ৰাইভেট স্কুল থাকে তো সেই মেইন চেণ্টাৰ যোনটো আছে সেই মেইন চেণ্টাৰৰ এজন টিচাৰে এজন ইংলিছ টিচাৰ হওক বা ইংলিছ টিচাৰ হ'ব তো সেই টিচাৰজনে কি কৰিব এই গোটেইখিনি ষ্টুডেন্ট কি কৰিব কন্ট্ৰোল কৰি মানে মনিটৰ কৰিব ধৰা তেওঁলোকে চাই থাকিব পাৰে যে ষ্টুডেন্টে কিমানখিনি লেভেল আগবাঢ়িলে তেওঁলোকৰ কিমান মাৰ্কস হ'ল তো সেইজনে কন্ট্ৰোল কৰিব এই কথাখিনি কোৱাৰ মূল উদ্দেশ্যটো হৈছে যে বহুতে ভাবি আছে যে বহুতো প্ৰাইভেট স্কুলৰ টিচাৰ ভাবি আছে মানে ইংলিছ টিচাৰ ভাবি আছে যে মুকটো একো কোৱাই নাই এইটো এপৰ বিষয় এটা মই একো গমেই পোৱা নাই তো মই কেনেকৈ কন্ট্ৰোল কৰিম বা কি কৰিম তো সেইটো চিন্তা কৰিবলগীয়া একো নাই যে তোমালোকে ষ্টুডেন্টক কৈছো যে তোমালোকে মেইনলি তোমালোকৰ যদি টিচাৰ নাজানে কথাখিনি তোমালোকে খবৰ কৰিব দিবা যোনটো চেণ্টাৰ আন্ডাৰ স্কুলখন আছে সেই মেইন চেণ্টাৰৰ ইংলিছ টিচাৰজনৰ লগত তেওঁ গোটেইখিনি কৰি দিব আৰু তেওঁলোকৰ তাত এখন চাৰ্ট থাকে ছাত্ৰ ছাত্ৰীসকলৰ চাৰ্ট এখন থাকে আৰু চাৰ্টত এটা ইউনিক কোড দিয়া হয় তোমালোকে যেতিয়া এপটো মানে এপটো যেতিয়া খুলিবা তেতিয়া দেখিবা তাত ৰেজিষ্টাৰ হ'বলৈ কিবা নেম লাগে বা ৰেজিষ্ট্ৰেচন নম্বৰ লাগে তো তেনে ধৰণে কিছুমান বস্তু তেওঁলোকৰ তাত থাকে মানে মেইন চেণ্টাৰৰ যোনটো ইংলিছ টিচাৰ আছে বা বেলেগৰ প্ৰিন্সিপালৰ তাত থাকিব পাৰে এখন পিডিএফ বা বিডিএফ আকাৰে এখন চাৰ্ট থাকে তো সেই চাৰ্টৰ জৰিয়তে তোমালোকৰ নামটো থাকিব আৰু তোমালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ থাকিব ডেট অফ বাৰ্থ থাকিব আৰু এটা মানে ইউনিক আইডি এটা থাকিব তো সেই ইউনিক আইডি দি পেলাই তোমালোকে কি কৰিব পাৰিবা তোমালোকে ৰেজিষ্ট্ৰেচন কৰিব পাৰিবা সেই এপটো আৰু এপটো তোমালোকে খুলিব পাৰিবা তো এইখিনি কথা যে মেইনলি আমি কি কৰিব লাগিব আমাৰ যোনটো মেইন চেণ্টাৰ আছে যোনখন সৰকাৰি স্কুলৰ আন্ডাৰত আমাৰ প্ৰাইভেট স্কুলখন চলি আছে সেই মেইন চেণ্টাৰত গৈ খবৰ কৰিব লাগিব যে আমাৰ এপটো চলা নাই বহুতে মানে এইটো নটিফিকেশ্যন অহাৰ আগতে বহুতে কিন্তু ধ্যান দিয়া নাছিল যে আমাৰ এনে ধৰণৰ কিবা এটা স্পোকেন ইংলিছৰ এপ আছে বা এপটো খুলি পেলাই আমি তাত ট্ৰাই কৰিব লাগে আমি প্ৰেক্টিছ কৰিব লাগিব তেনেকুৱা কিন্তু বহুতে ভাবা নাছিলে কিন্তু যেতিয়া এই নটিফিকেশ্যনখন আহিলে তেতিয়া কিন্তু বহুতে চিন্তাত পৰি গৈছে যে আমি কেনেধৰণে কি কৰিম তো সেইটো একো চিন্তাৰ বিষয় নহয় তোমালোকে জাষ্ট টিচাৰসকলে যদি চাই আছে ভিডিওটো তো তেওঁলোকে গম পাইছে কথাটো তেওঁলোকে জাষ্ট মেইন চেণ্টাৰৰ প্ৰিন্সিপালৰ লগত কণ্টেক্ট কৰিলে হ'ল বা ইংলিছ টিচাৰৰ লগত কণ্টেক্ট কৰিলে তেওঁলোকে
সেই বস্তুখিনি পাই যাব কিদৰে খুলিব লাগে কিদৰে মনিটৰ কৰিব লাগে গোটেইখিনি কথা গম পাই যাব তো এইখিনি আছিলে আৰু পিছত আমি ডিসকাস কৰিম এতিয়া আমি চাই লওঁ যে আমি এপটো কিদৰে আমি ৰেজিষ্ট্ৰেচন কৰিম কিদৰে কি থাকে গোটেইখিনি আমি কথা ডিসকাস কৰিব গৈ আছো তেন্তে চাই যোৱা তো SEBA এপটো ডাউনলোড কৰিবলৈ SEBA স্পোকেন ইংলিছৰ তো তোমাক ডাইৰেক্টলি তাত সাৰ্চ কৰিবা প্লে ষ্টৰত গৈ SEBA স্পোকেন ইংলিছ তো ফাৰ্স্ট যোনটো অপচন আহিব তাতে তোমাকে ক্লিক কৰিলে ইয়াটো এপটো পাই যাও মোৰ অলৰেডি যেহেতু ইনষ্টল হৈ আছে আমি ডাইৰেক্টলি আমি ওপেন টু ক্লিক কৰিম তো এনে ধৰণৰ ইন্টাৰফেস এটা দেখা পাবা যত আসামিজ বাংলা বড়ো আৰু ইংলিছ লিখা থাকিব তো তোমালোকৰ যোনটো মিডিয়াম হয় হেতু মিডিয়ামত তোমাকে ক্লিক কৰিলে হ'ল এতিয়া মই ধৰিলো আসামিজে মই ক্লিক কৰিলো তো ক্লিক কৰাৰ পিছত এনে ধৰণৰ ইন্টাৰফেস এটা দেখা পাবা যত তোমালকে সাইন ইন ইউজিং ইউজাৰ নেম আৰু সাইন ইন ইউজিং ৰেজিষ্ট্ৰেচন নম্বৰ তোমালকে ল'ব পাৰিবা তো ৰেজিষ্ট্ৰেচন নম্বৰটি কৰিলে কি হ'ব তোমালোকৰ তাত ৰেজিষ্টাৰ হৈ আছে হোৱাৰ পিছতে তোমালোকে ৰেজিষ্ট্ৰেচন নম্বৰটি কৰিব পাৰিবা আৰু নিজৰ ডেট অফ বাৰ্থ দি কৰিব পাৰিবা আৰু এটা অপচন কি আছে তোমালোকে ইউজাৰ নেম আৰু পাছৱৰ্ড দিও কৰিব পাৰা তো ইউজাৰ নেম আৰু পাছৱৰ্ড দি কৰোতে কি কৰিব লাগিব তো মইতো অলৰেডি ক'লো যে ইউজাৰ নেমটো তোমালোকৰ সেন্টাৰ পৰা দিয়া হ'ব ইউজাৰ নেমটো কি হ'ব তোমালোকৰ তো ইউজাৰ নেমটো তোমালোকে টাইপ কৰিব লাগিব আৰু তোমালোকৰ পাছৱৰ্ড এটাও কৈ দিব তেওঁলোকে পাছৱৰ্ড এটা কৈ দিব তোমালোকে জাস্ট সাইন ইন কৰিবলৈ তো সাইন ইন কৰাৰ পিছত তোমালোকে কি কৰিব লাগিব সেই পাছৱৰ্ডটো চেঞ্জ কৰিবলৈ স্কুলৰ টিচাৰে কোনটো পাছৱৰ্ড দিয়ে সেইটো তোমালোকে তাত দিব লাগিব তো এটো তোমালোকে পাছৱৰ্ড চেঞ্জ কৰিবলৈ তোমালোকে ডাইৰেক্টলি তাত ৰিসেট পাছৱৰ্ড মানে পেজটো ওপেন কৰাৰ পিছতে পাই যাবা তো ৰিসেট পাছৱৰ্ড তো কাৰেন্ট পাছৱৰ্ডটো কি হ'ব যোনটো তোমালোকে সাইন ইন কৰোতে যোনটো পাছৱৰ্ড তোমালোকে কোৱা হৈছিল যেটো পাছৱৰ্ড মাৰি পেলাই তোমালোকে সাইন ইন কৰা তো সেইটো সাইন ইন কৰাৰ পিছত তোমালোকে কাৰেন্ট পাছৱৰ্ডত হেতু দিবা আৰু নিউ পাছৱৰ্ডটো তোমালোকৰ স্কুলৰ টিচাৰে দে সেন্টাৰৰ টিচাৰ নহয় স্কুলৰ টিচাৰে যোনটো পাছৱৰ্ড তোমালোকক দিব মানে কি কৰিব ক্লাস ওয়াইজ এটা পাছৱৰ্ড দিয়া হয় গতিকে তোমালোকক এটা পাছৱৰ্ড কৈ দিব যে এটো পাছৱৰ্ড তোমালোকে দি লোৱা তো নিউ পাছৱৰ্ড হেতু পাছৱৰ্ড দিবা আৰু কনফাৰ্ম পাছৱৰ্ডটো হেতু কনফাৰ্ম কৰিবলৈ মানে সেই সেম পাছৱৰ্ডটো যোনটো টিচাৰে দিছে স্কুলৰ তো এই দুবাৰ মাৰিবা মানে নিউ পাছৱৰ্ডটো হেতু মাৰিবা আকৌ কনফাৰ্ম নিউ পাছৱৰ্ডটো হেতু সেম মাৰিবা তাৰপিছত তোমালোকে কি কৰিব পাৰিবা আপডেট পাছৱৰ্ড তো আপডেট পাছৱৰ্ডৰ পিছত তোমালোকে লগইন কৰোতে নেক্সট টাইম লগইন কৰোতে তোমালোকৰ ইউজাৰ নেমটো আছে ইউজাৰ নেমটো মাৰিবা আৰু তোমালোকে নিউ পাছৱৰ্ড যোনটো এতিয়া বৰ্তমান বনালা সেই মানে স্কুলৰ টিচাৰে যোনটো পাছৱৰ্ড দিছে তোমালোকক হেতু পাছৱৰ্ড মতে তোমালোকে লগইন কৰিলৈ হ'ল মানে লগইন কৰোতে তোমালোকৰ ইউজাৰ নেম আৰু তোমালোকে নতুনকৈ বনোৱা পাছৱৰ্ডটো তোমালোকে যদি তাত দি দিয়া তোমালোকৰ লগইন হৈ যাব এটা নেক্সট স্টেপত কি হ'ব তোমালোকৰ এনে ধৰণৰ ওপৰত তোমালোকৰ নামটো আহি যাব তাত ওপৰত তো মই নামটো দেখাব নোৱাৰো নেক্সট আছে তোমালোকৰ এনে ধৰণৰ লেভেল 1 লেভেল 2 আহিব আমাৰ হাফ ইয়াৰলি এক্সামৰ ক্ষেত্ৰত আমাৰ কি আহিব লেভেল 1 আৰু লেভেল 2 টো আহিব তো ফাৰ্ষ্টটো আমি কি কৰিব লাগিব লেভেল 1 ৰ পৰা ষ্টাৰ্ট কৰিব লাগিব আৰু এটা কথা মনত ৰাখিবা লেভেল 1 ষ্টাৰ্ট নকৰি তোমালোকে লেভেল 2 ত যাব নোৱাৰা তো লেভেল 1 ষ্টাৰ্ট কৰিবলৈ তোমালোকে যদি তাত ক্লিক কৰা এনে ধৰণৰ ইন্টাৰফেস দেখা পাবা যে প্ৰত্যেকটা লেভেলতে এনে ধৰণৰ ইন্টাৰফেস থাকিব য'ত বেসিক থাকিব কনভাৰসেচন থাকিব আৰু টেষ্ট থাকিব তো প্ৰথমতে তোমালোকৰ বেসিক কিছুমান দিয়া হ'ব প্ৰথমতে আমি চাই লওঁ যে বেসিকত কি থাকে তো বেসিকত এনে ধৰণৰ কিছুমান বস্তু থাকিব তোমালোকৰ লিখা তোমালোকে বুজাই দিয়া থাকিব আৰু অডিও কিছুমান থাকিব তোমালোকে বজাই শুনিব পাৰিবা যে আমাৰ কি হ'ব প্ৰনাউন্সিয়েচন খিনি যেটা আমাৰ শুদ্ধ কৰিব লাগিব গতিকে আমি এইখিনি অডিও যোনটো দেখা পাইছা তো সেই অডিওটো আমি ক্লিক কৰিব লাগিব মানে যোন প্লে বটন দেখা পাই আছা তো সেই প্লে বটনটো আমি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে এটো যোনটো লিখা আছে তোমালোকে কিন্তু পঢ়ি শুনাই দিব মানে কম্পিউটাৰাইজ হয় তো কম্পিউটাৰ I want you to meet a friend of mine হেতু পঢ়ি পেলাই শুনাই দিব আৰু কিদৰ ক'ব লাগিব গোটেইখিনি অসমীয়াটো ডেসক্ৰাইব কৰা হৈছে আমি কেনেকে কি কৰিব পাৰো গোটেইখিনি কথা কিন্তু ইয়াত তোমালোকৰ পাই যাবা ইয়াৰ পিছতে তোমালোকে এইখিনি সোৱাৰ পিছত লাষ্টত তোমালোকে কনভাৰসেচন মানে সেকেন্ড স্টেপত যাব পাৰিবা তো কনভাৰসেচনত তোমালোকে কি দেখা পাবা এনে ধৰণৰ ইন্টাৰফেস এটা কি লিখা আছে দেখিছা তোমালোকে যে স্কুললৈ গৈ থাকোতে অনন্যাই তাৰ পুৰণা বান্ধৱী প্ৰিয়াক লগ পালে প্ৰিয়াৰ লগত থকা ছোৱালীজনীয়ে অনন্যাই চিনি নাপায় তো তেওঁলোকক কেনেকৈ কথা মানে কথাখিনি কেনেকৈ ষ্টাৰ্ট কৰিব সেইখিনি কথা ইয়াত বুজাই দিয়া হৈছে এতিয়া তোমালোকে চাবা যে অনন্যাটো প্ৰিয়াক চিনি পায় গতিকে অনন্যাই যদি প্ৰিয়াক দেখিব কি বুলি ক'ব হাই প্ৰিয়া হাউ আৰ ইউ won't you introduce your friend hi Ananya I am fine thanks what about you the person Ananya came to our school I am Tina fine meet too my friend won't Ananya you introduce your friend Priya Hi, কৈছে Tina. oh this is Tina Hello, she is Ananya. Pleased to meet newcomer you. of our school Tina met Pleased my to meet you too. friend Ananya তো পাছত অনন্যা কেনেকৈ ষ্টাৰ্ট কৰিছে হাই টিনা তো এনে ধৰণে তোমালোকৰ ইন্ট্ৰোডাকচন খিনি হৈ থাকিব এটা ইন্ট্ৰোডাকচন খিনি শেষ হোৱাৰ পিছত তোমালোকে এনেকুৱা টেষ্ট এটা দিব লাগিব তো টেষ্টটো দেখিছা তোমালোকে তো এই টেষ্ট কৰোতে ধৰা এটা এক্সাম্পল তোমালোকৰ চোৱা স্ক্ৰিনত নিম্নলিখিত বাক্যটো কওক ইয়াত কি আছে লিখা হেল্ল' লেট মি ইন্ট্ৰোডিউচ মাই সেলফ তো এই কথাষাৰ আমি কি ক'ব লাগিব ইয়াত ক'ব লাগিব আমাৰ ফোনটোতে ক'ব লাগিব তো ইয়াত কি কৈছে টেপ দ্য মাইক্ৰফোন টু ষ্টাৰ্ট লিসনিং তো ইয়াত আমি যদি টেপ কৰি দিওঁ
মাইক্ৰফোনটোৰ অপশ্যনটো তো তাত আমাৰ কি হ'ব আমি যেতিয়া নিজৰ ভইচটো ক'ম তেওঁলোকে কি কৰিব সেইটো কেটচ কৰিব পাৰিব তো আমি যেতিয়া হেল্ল' লেট মি ইন্ট্ৰডিউচ মাইছেল্ফ বুলি ক'ম আমাৰ যেতিয়া প্ৰনাউন্সিয়েশ্যনখিনি কাৰেক্ট হ'ব তেতিয়া ইয়াত দেখাব যে কাৰেক্ট বুলি দেখাব 100% কাৰেক্ট নে কোনটো কাৰেক্ট হয় তো ইয়াত গোটেইখিনি ইয়াত তোমালোকে গম পাই যাবা কিমানখিনি একুৰেচি তোমালোকৰ আছে 80% 90% তো তেনেধৰণে তোমালোকে ইয়াত গম পাই যাবা তো এইটো এটা জাষ্ট এক্সাম্পল এনেধৰণৰ বহুতো টেষ্ট ইয়াত আছে ওৱান ষ্টেপ বাই ষ্টেপ তোমালোকে এনেধৰণৰ টেষ্টবিলাক দি থাকিব লাগিব তো এনেদৰে তোমালোকে টেষ্টখিনি কমপ্লিট কৰাৰ লগে লগে তোমালোকে নেক্সট লেভেলত যাব পাৰিবা লেভেল 2 লেভেল 3 তেনেকৈ আগবাঢ়ি গৈ থাকিব পাৰিবা তো মই গোটেইখিনি যদি বুজাব যাওঁ ভিডিঅ' শেষেই নহ'ব তো তোমালোকে ফাৰ্ষ্ট ষ্টেপটো বুজাই দিছোঁ তোমালোকে লাহে লাহে ট্ৰাই কৰিলে তোমালোকে নিজে নিজে বুজি যাবা আকৌ তোমালোকে তো আৰু এটা কথা কি হ'ব তোমালোকে যেতিয়া ধৰা লেভেল 2ত পালাগৈ কিন্তু তোমালোকে ভাবিছা যে লেভেল 1ত মই আৰু বেটাৰ কৰিব পাৰিম তো লেভেল 1 গৈ পেলাই তোমালোকে আকৌ খেলিব পাৰিবা আৰু নিজৰ পাৰফৰ্মেঞ্চটো বেটাৰ কৰিব পাৰিবা তেনেধৰণে কি হ'ব খেলৰ মাজেৰে তোমালোকক স্পকেন ইংলিছৰ শিক্ষাও দিয়া হ'ব হয়তো তোমালোকে গম পাইছা যে এপটোৰ বিষয়ে এপটো কিদৰে আমি ইউজ কৰিব লাগে বা কিদৰে মানে ৰেজিষ্টাৰ হ'ব লাগে তো গোটেইখিনি কথা গম পাইছা আৰু চিলেবাছৰ ক্ষেত্ৰত তোমালোকে গম পালা ইতিমধ্যে যে লেভেল 1 আৰু 2 এইবাৰ হাফ ইয়াৰলি এছেছমেণ্টৰ কাৰণে জাষ্ট 1 আৰু 2 দুটা লেভেল ৰখা হৈছে সেই লেভেল দুটাৰ মতে তোমালোকে কুৱেশ্যন আহিব আৰু কুৱেশ্যনখন তোমালোকৰ মেইন চেণ্টাৰৰ যোনজন টিচাৰ আছে ইংলিছ টিচাৰ আছে তেওঁলোকৰ লগত আহিব তেওঁলোকে হয়তো তোমালোকৰ মানে তোমালোকৰ প্ৰাইভেট স্কুলৰ টিচাৰজনক তেওঁলোকে হয়তো ফৰৱাৰ্ড কৰি দিব পাৰে বস্তুটো যে কি কুৱেশ্যন আহিব গোটেইখিনি ডিষ্ট্ৰিবিউট কৰি দিব আৰু সেইমতে তোমালোকে এক্সামটো দিব লাগিব এপতে দিব লাগিব যাৰ নাই তেওঁলোকে অফলাইনো দিব পাৰিব তো মেইনলি আমি দুটা যদি লেভেল আমি পাৰ কৰি লওঁ এই হাফ ইয়াৰলি এক্সাম মানে এছেছমেণ্টৰ কাৰণে দুটা লেভেল আমি পাৰ কৰিব লাগিব যেনেকৈ নহওক দুটা লেভেল আমি কমপ্লিট কৰিব লাগিব বেছি কৰিলেও কথা নাই তোমালোকে যদি ভাবা যে মই 25টাই কমপ্লিট কৰি পেলাম সেইটো কৰিব পাৰা প্ৰব্লেম নাই কিন্তু মিনিমাম এই দুটা লেভেল তোমালোকে ইতিমধ্যে এপটো খুলিয়ে তোমালোকে সোনকালে এই লেভেল দুটা পাৰ কৰি পেলাবা আৰু অকল পাৰ কৰাই নহয় যিহেতু এক্সাম হ'ব গতিকে দুটা লেভেল যাতে তোমালোকে ভাল মাৰ্কছ পাই পেলাই পাৰ কৰিব পাৰা সেইটো তোমালোকে ট্ৰাই কৰি থাকিবা তো আৰু এটা কথা ইয়াতখিনিতে কওঁ যে তোমালোকৰ প্ৰি ফাইনেল এক্সামৰ আগত টেষ্টৰ আগত তোমালোকে কিন্তু 25টা লেভেলে কমপ্লিট কৰিব লাগিব যিমানকেইটা লেভেল আছে ইয়াত 25টা লেভেল আছে তো 25টা লেভেললৈকে তোমালোকে কি কৰিব লাগিব গোটেইকেইটা কমপ্লিট শেষ কৰিব লাগিব তোমালোকৰ প্ৰি ফাইনেল এক্সামৰ আগত মানে টেষ্ট এক্সামটো হয় মেট্ৰিক আগৰ যিটো এক্সাম হয় তাৰ আগতে তোমালোকে গোটেইখিনি লেভেল কিন্তু কমপ্লিট কৰি পেলাব লাগিব সেইটো এটা মানে অনিবাৰ্য আৰু কৰিবই লাগিব তেনেকুৱা টাইপ আৰু এটা কথা ইয়াতে আৰু এটা কথা কওঁ যে বহুতো ছাত্ৰ ছাত্ৰীয়ে কি কৰে এই মানে কি বুলি কয় স্পকেন ইংলিছ এপটোৰ বাবে তেওঁলোকে ঘৰত প্ৰেছাৰ দিয়ে যে মোবাইল এটা লাগে বা তেওঁলোকে বেছি সময় কি কৰে মোবাইলত কটায় এই এপটোৰ বাহানা লৈ পেলাই যে মোৰ এই স্পকেন ইংলিছৰ ক্লাছ কৰিব লাগে মোবাইলটো দিয়া তো তেওঁলোকে বেলেগ বেলেগ বস্তু চাই থাকে তো তেনেধৰণে আমি ফাঁকি দিব নালাগে আমি তোমালোকক শিক্ষাৰ কাৰণে দিয়া হৈছে তোমালোকৰ যদি নিজৰ মোবাইল নাই তোমালোকৰ মা দেউতাৰ মোবাইল লৈ পেলাইও অলপ সময়ৰ কাৰণে তোমালোকে সেইটো চলাই যাব পাৰিবা তোমালোকে এক্সট্ৰা যে বহুতে প্ৰেছাৰাইজ কৰে ঘৰত যে আমাৰ নিজৰ মোবাইল এটা লাগে যেহেতু এপ এটা আছে আমি এইটো এপটো ইউজ কৰিব লাগে তো এপটোতো ইমান সময় নালাগে তোমালোকে আজৰি সময়ত বা ছানডে এটাটো লৈ পেলাই তোমালোকে ইউজ কৰিব পাৰা তো এইবাৰ বেছি সময় নালাগে ইয়াত কৰিবলৈ গতিকে ইমান কঠিনো নহয় তোমালোকে জাষ্ট অলপ ট্ৰাই কৰি চাবা আৰু ফাঁকি নিদিবা জাষ্ট এপটো ভালদৰে ইউজ কৰি যোৱা তো আশা কৰিছোঁ এই ভিডিঅ'টো তোমালোকৰ কনফিউজন দূৰ কৰিছে আৰু যিমান পাৰা শ্বেয়াৰ কৰিবা বহুতে নাজানে এইটো কথা স্পকেন ইংলিছৰ এই এপটোৰ কথা বহুতে কনফিউজ হৈ আছে শ্বেয়াৰ কৰিলে বহুতে হয়তো উপকৃত হ'ব ভিডিঅ'টোৰ পৰা তেন্তে কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা আজি ভিডিঅ'টো শেষ কৰিলোঁ কিপ ৱাচিং ইউ কেন লাৰ্ণ